Hello everyone and welcome to the official YouTube channel of Adda 24/7 Northeast. Aji amar sorsar bishoy hobo detect, delete and deport. A policy eta bortoman apnaloke newsot dekha paise West Bengalot Paschim Bangor ji international border Bangladeshor hoite ase tat bidehi onuprobeshkari hokol gut khaisehi. কেবাও হাজার হাজার বিদেশী নাগরিক তাত গোট খাইছেহি বিদেশী নাগরিক বা অনুপ্ৰৱেশকাৰী বুলি এইকাৰণে কোৱা হৈছে কাৰণ কিয় তেওঁলোকৰ হাতত ভ্যালিড ডকুমেন্ট নাই এইটো প্ৰুফ কৰিবলৈ যে তেওঁলোক ভাৰতৰ নাগৰিক তাৰ বিষয়ে অকণমান চৰ্চা কৰিম এই পাৰ্টিকুলাৰ পলিচিটো কি লগতে আমি এইটো চৰ্চা কৰিম যে ভাৰতত অনুপ্ৰৱেশকাৰী সকলৰ বাবে কেনেকুৱা এক্ট আছে ইমিগ্ৰেশ্যনৰ এক্ট কেনেকুৱা লগতে আমাৰ যেহেতু অসমৰ কথা অকণমান আপোনালোকক জনাম মই ফৰেনাৰ্ছ ট্ৰিবিউনেলৰ কথা অকণমান চাম ফৰেনাৰ্ছ ট্ৰিবিউনেল কেনেকৈ গঠন কৰা হৈছিলে কোনখন এক্টৰ অন্তৰ্গত কোনটো সেকশ্যনৰ অন্তৰ্গত কৰিছিলে ফৰেনাৰ্ছ ট্ৰিবিউনেল এখন গঠন কৰিলে তাত সদস্যসকল কাক কাক দিয়া হয় তেওঁলোকে কি কাম কৰিব পাৰে সেই সকলোখিনি আজি আমি চাই যাম So yet apalage dekha paise Malda holding center houses 9 Bangladeshis under West Bengal's detect, delete, deport policy. Etia a particular policy to jehetu Paschim Bangot notun sarkar gothon hoise teonoke already arambho kori dise policy to teonoke এই পলিসিৰ অন্তৰ্গত বিভিন্ন জেগাত এতিয়া ডিটেকশন বা ডিটেনশন সেন্টাৰ বুলি ক'ব পাৰে বা হোল্ডিং সেন্টাৰ বুলি কোৱা হৈছে হোল্ডিং সেন্টাৰ স্থাপন কৰা হ'ব মালদা জিলাত প্ৰথমটো হোল্ডিং সেন্টাৰ স্থাপন কৰা হৈছে তাত অলৰেডি 9 জন লোকক ৰখা হৈছে যাৰ কোনো ভ্যালিড ভাৰতীয় নাগৰিক হোৱাৰ ডকুমেন্ট নাই So to detect, delete and deport policy, notun policy নহয় অসমত already লাগু হৈ আছে detect, delete আৰু deport policy yet মনত ৰাখিব যে deportation বুলি এটা শব্দ আছে আৰু লগতে pushback বুলি এটা শব্দ আছে দুইটা কিন্তু বেলেগ বেলেগ deportation কি pushback কি আমি চাম সো এতিয়া আপোনালোকে যদি মন কৰে মালদা আৰু মুৰ্শিদাবাদত অলৰেডি হোল্ডিং সেন্টাৰৰ কথা কোৱা হৈছে মালদাৰ হোল্ডিং সেন্টাৰটো অলৰেডি এক্টিভ হৈ গৈছে তাত অলৰেডি লোকক ৰখা হৈছে আৰু মুৰ্শিদাবাদত লোকক ৰাখিবলৈ হোল্ডিং সেন্টাৰ নিৰ্মাণ কৰি থকা হৈছে তাত যিসকল লোকক ৰখা হয় এমাহৰ ভিতৰত তেওঁলোকৰ সম্পূৰ্ণ ডকুমেন্ট ভেৰিফিকেশন কৰা হ'ব ডিস্ট্ৰিক্ট মেজিষ্ট্ৰেট আৰু লগতে সেন্ট্ৰেল এজেন্সি সমূহে কৰিব বায়োমেট্ৰিক তেওঁলোকৰ আইডেন্টিফিকেশন কৰা হ'ব যদিহে তেওঁলোকৰ ডকুমেন্ট সমূহ সঠিক পোৱা যায় তেতিয়াহলে তেওঁলোকক হোল্ডিং সেন্টাৰৰ পৰা মুকলি কৰি দিয়া হ'ব আৰু যদিহে তেওঁলোকক পোৱা যায় যে তেওঁলোক ভাৰতীয় নাগৰিক নহয় তেওঁলোক বিদেশী নাগৰিক তেওঁলোক অনুপ্ৰৱেশকাৰী তেতিয়াহলে তেওঁলোকক ইয়াৰ পৰা হোল্ডিং সেন্টাৰৰ পৰা বিএসএফক গটাই দিয়া হ'ব বিএসএফ এটা পিছত বৰ্ডাৰ কাউন্টাৰ পাৰ্টছৰ হৈতে অৰ্থাৎ বৰ্ডাৰ গাৰ্ডছ অফ বাংলাদেশৰ হৈতে মিলি পেলাই তেওঁলোকে ৰিপেট্ৰিয়েশ্যন কৰিব ৰিপেট্ৰিয়েশ্যন মানে যিসকল অনুপ্ৰৱেশকাৰী তেওঁলোকক যিখন দেশৰ পৰা উলিয়াই দিয়া হৈছে নিজৰ দেশলৈ পঠিয়াই দিয়া হ'ব সেইটো হৈছে ৰিপেট্ৰিয়েশ্যন এই ডিপোৰ্টেশনৰ কথা কৈছিলো মই ইয়াত আপোনালোকক ডিপোৰ্টেশনৰ কথা কোৱা হৈছে হয় পুশব্যাকৰ কথা কোৱা হোৱা নাই দুইটা কিন্তু কনসেপ্ট বেলেগ বেলেগ ডিপোৰ্টেশন হৈ গৈছে এটা লিগ্যাল প্ৰসেস কোনোবা এখন দেশৰ ন্যায় যেটো গুটেই প্ৰণালীটো থাকে ন্যায় প্ৰণালীৰ অন্তৰ্গত এটা আৰম্ভ হোৱা প্ৰক্ৰিয়া ডিপোৰ্টেশন এটা ডিপোৰ্টেশনটো কেনেকৈ কৰিব প্ৰথমতে ডিটেকশন কৰা হ'ব তাৰপিছত ডিটেনশন কৰা হ'ব যেনেকৈ হোল্ডিং সেন্টাৰত ৰখা হৈছে হেতু ডিটেনশন তাৰপিছত লিগ্যাল প্ৰসিডিং আৰম্ভ কৰা হ'ব তেওঁলোকৰ ডকুমেন্ট ভেৰিফিকেশন কৰা হ'ব বিভিন্ন বায়োমেট্ৰিক তেওঁলোকৰ সোৱাচিতা কৰা হ'ব আইডেন্টিফাই ভেৰিফিকেশন মানে আইডেন্টিটি ভেৰিফিকেশন কৰা হ'ব যে তেওঁলোক সঁচাকৈ কোন তাৰপিছত তেওঁলোকক ৰিপেট্ৰিয়েট কৰা হ'ব বা ডিপোৰ্টেশন কৰি দিয়া হ'ব এইটো হৈ গৈছে ডিপোৰ্টেশন আৰু ডিপোৰ্টেশন কোনোবা এখন দেশৰ ন্যায় প্ৰণালীৰ অন্তৰ্গত কৰা হয় কোনোবা এখন এক্টৰ অন্তৰ্গত কৰা হ'ব যেনেকৈ ভাৰতত যদি আপোনালোকে মন কৰে ইমিগ্ৰেশ্যন এণ্ড ফৰেনাৰ্ছ এক্ট অফ 2025 ইয়াৰ আগলৈকে ফৰেনাৰ্ছ এক্ট অফ 1946 অন্তৰ্গত কৰা হৈছিলে কিন্তু এতিয়া মনত ৰাখিব ভাৰতত এখনেই এক্ট আছে ফৰেনাৰ্ছৰ বাবে সেইখন হৈ গৈছে ইমিগ্ৰেশ্যন এণ্ড ফৰেনাৰ্ছ এক্ট অফ 2025 যিখন যোৱা বছৰ লাগু কৰা হৈছে কোনটো মন্ত্ৰণালয় দায়ী হ'ব ইয়াৰ বাবে বা কোনটো মন্ত্ৰণালয় জড়িত হৈ থাকিব মিনিষ্ট্ৰি অফ হোম এফেয়াৰ্ছ আৰু লগতে ফৰেনাৰ্ছ ৰিজনাল ৰেজিষ্ট্ৰেশ্যন অফিচ FRRO যিবোৰ স্থাপন কৰা হয় আৰু লগতে এমবেসি সমূহ জড়িত হৈ থাকে এটো সম্পূৰ্ণৰূপে জুডিশিয়াল সিস্টেমৰ অন্তৰ্গত কৰা এটা কাম ইয়াৰ পিছত যেটো কনসেপ্ট হেতু হৈ গৈছে পুশব্যাক এটা পুশব্যাক কোনো ইনফৰ্মেল প্ৰক্ৰিয়া নহয় মানে লিগ্যাল সিস্টেমটোৰ অন্তৰ্গত ন্যায় প্ৰণালীৰ অন্তৰ্গত কৰা কাম নহয় যেতিয়া আন্তঃৰাষ্ট্ৰীয় বৰ্ডাৰত ধৰক বাংলাদেশ আৰু ভাৰতৰ আন্তঃৰাষ্ট্ৰীয় বৰ্ডাৰত বিএসএফে যদি বাংলাদেশৰ পৰা অহা কিছু লোকক তেওঁলোকে ইন্টাৰসেপ্ট কৰে আৰু তেওঁলোকক তাৰ পৰাই ঘূৰাই পঠিয়াই দিয়ে হেতু পুশব্যাক বুলি কোৱা হয় আৰু পুশব্যাকৰ বাবে কোনো ধৰণৰ ন্যায় প্ৰণালীৰ অন্তৰ্গত তাত কোনো
প্ৰক্ৰিয়া নহয় আসলতে হেতু যেহেতু তেওঁলোক বৰ্ডাৰ এৰিয়াটোত আছে যিসকল গাৰ্ড দি আছে তেওঁলোকে দেখিছে যে বিদেশী লোক কেইজনমান আহিছে তেওঁলোকৰ হাতত কোনো ধৰণৰ নথিপত্ৰ নাই ইলিগেলি তেওঁলোক ভাৰতত সোমাব বিচাৰিছে তেওঁলোকক আকৌ নিজৰ দেশলৈ পঠিয়াই দিছে হেতু পুশ বেক বুলি কোৱা হয় আৰু পুশ বেক কোনে কৰিব যেটো পইণ্ট অফ ইন্টাৰসেপচনত যোন থাকিব তেওঁলোকে কৰিব আইটিবিপিয়ে যদি কাৰোবাক ইন্টাৰসেপ্ট কৰিছে তেতিয়াহলে তেওঁলোকে পঠিয়াই দিব হেতু পুশ বেক হ'ব পাৰে বিএসএফ যদি কৰিছে তেওঁলোকে যেতিয়া তেওঁলোকক ঘূৰাই পঠিয়াব হেতু পুশ বেক হ'ব পাৰে এটো কোনো লিগ্যাল ষ্টেণ্ডিং নাথাকে এটা ইয়াত কি হয় যেতিয়া পুশব্যাক হয় তেতিয়া এনেকুৱা কেতিয়াবা হ'ব পাৰে যে মিস্টেকেন আইডেন্টিটি এটা ওয়েস্ট বেঙ্গল আৰু অসমত বহু কেইটা হৈছে বুলি কোৱা হৈছে যে পুশব্যাক কৰিলে কি হয় কিছুমান লোকক লোক সঁচাকৈ ভাৰতীয় নাগৰিক হাতত কোনো নথিপত্ৰ নথকাৰ বাবে তেওঁলোকক মিস্টেকেন আইডেন্টিটি অন্তৰ্গত তেওঁলোকক আকৌ বাংলাদেশলৈ পঠিয়াই দিয়া হৈছে সো তেনেকুৱাও কিছুমান কেছ আহিছে সো মিস্টেকেন আইডেন্টিটিৰ এটা পইণ্ট থাকে যেহেতু লিগেল বেকিং নাথাকে সো পুশব্যাকত মিস্টেকেন আইডেন্টিটিৰ অন্তৰ্গত কেতিয়াবা এজন ভাৰতীয় নাগৰিককো হয়তো কেতিয়াবা বাংলাদেশলৈ পঠিয়াই দিয়া কেতিয়াবা হ'ব পাৰে অকল বাংলাদেশেই নহয় বেলেগ এখন দেশলৈ এতিয়া ভাৰতত কি কেনেকুৱা ধৰণৰ ন্যায় প্ৰণালী আছে বা কেনেকুৱা ধৰণৰ এক্ট আছে 2025 আগলৈকেটো কেইবাটাও এক্ট আছিলে যদি আপোনালোকে মন কৰে ফৰেনাৰ্ছ এক্ট অফ 1946 আছিলে পাছপোৰ্ট এন্ট্ৰি ইনটু ইণ্ডিয়া এক্ট অফ 1920 আছিলে ৰেজিষ্ট্ৰেশ্যন অফ ফৰেনাৰ্ছ এক্ট অফ 1939 আছিলে আৰু ইমিগ্ৰেশ্যন কেৰিয়াৰ্ছ লাইবিলিটি এক্ট অফ 2000 আছিলে চাৰিখনকৈ এক্ট আছিলে আৰু চাৰিখনকৈ এক্টত কেতিয়াবা ওভাৰলেপিং কিছুমান প্ৰভিজন আছিলে যাৰ দ্বাৰা এম্বিগুইটিৰ সৃষ্টি হৈছিলে মানে এনেকুৱা কিছুমান পইণ্ট আছিলে য'ত দুইখন এক্টে কথা কৈছে তেতিয়া কোনখন এক্টৰ কথা মানি চলিব সো তাৰ বাবে কি কৰিলে 2025 চনত এই সকলোবোৰক ৰিপিল কৰি ভাৰত চৰকাৰে এখন এক্ট আনিলে সেইখন এক্ট হৈছে আপোনালোকৰ ইমিগ্ৰেশ্যন এণ্ড ফৰেনাৰ্ছ এক্ট অফ 2025 ছেপ্টেম্বৰ মাহ যোৱা বছৰৰ পৰা এই পাৰ্টিকুলাৰ এক্টখন লাগু হৈছে সো এই এক্টখনৰ কথা আপোনালোকে অকণমান জানিব লাগিব ইয়াত কি দিয়া হৈছে যে কেনেকে এই এক্টখনৰ অন্তৰ্গত ফৰেনাৰ্ছ সকলৰ এটা ডেটা ৰখা হ'ব প্ৰথমটো কথা বায়োমেট্ৰিক সাৰ্ভেইলেন্স মাষ্ট যিমান ফৰেনাৰ্ছ ভাৰতলৈ আহিব তেওঁলোকে বায়োমেট্ৰিক সাৰ্ভেইলেন্স কৰাবই লাগিব কোনোবা এজন ফৰেনাৰে ভাৰতৰ ভিসা বা ওচিআই ওভাৰসিজ সিটিজেন অফ ইণ্ডিয়াৰ কাৰ্ডৰ বাবে যেতিয়া এপ্লাই কৰিব তেতিয়া তেওঁলোকে নিজৰ বায়োমেট্ৰিক ডেটা সাবমিট কৰিব লাগিব আৰু সেই ডেটা অহা 10 বছৰৰ বাবে ভাৰত চৰকাৰে নিজৰ হাতত ৰাখিব সো আফটাৰ 10 ইয়াৰ্স এক্সপায়াৰি হৈ যাব তেতিয়া আকৌ তেওঁলোকে ৰেজিষ্টাৰ কৰিব তেতিয়া আকৌ তেওঁলোকে বায়োমেট্ৰিক দিব লাগিব Accommodation tracking section 8 এ কয় এই পাৰ্টিকুলাৰ এক্টখনৰ section 8 এ কৈছে যে যিমানবোৰ accommodation লৰ লগত জড়িত হৈ থকা সংগঠন আছে হোটেল এয়াৰবিএনবিজ হোম ষ্টেজ তেওঁলোকে ফৰেনাৰ্ছ বা বাহিৰা বিদেশী লোক যিমান আহিব কিপাৰ্ছ অফ একমোডেশ্যন বুলি কৈছে তেওঁলোকে কিন্তু ইলেক্ট্ৰনিক ডেটা মেইনটেইন কৰিব লাগিব ইলেক্ট্ৰনিক ৰেকৰ্ডছ অফ আ ফৰেনাৰ ষ্টে ফৰ এটলিষ্ট 1 ইয়াৰ এবছৰলৈকে তেওঁলোকে সেই ডেটা মেইনটেইন কৰি ৰাখিব লাগিব ডিলিট কৰিব নোৱাৰে কিন্তু এই এক্টখনৰ অন্তৰ্গত তাৰপিছত এডুকেশ্যনেল ইনষ্টিটিউচন ৰিপৰ্টিং সেকশন 9 ৰ অন্তৰ্গত ৰাখিছে যিকোনো কলেজ ইউনিভাৰ্চিটি বা যিকোনো ৰিসাৰ্চ ইনষ্টিটিউচনে যদি ফৰেনাৰ এজন ষ্টুডেণ্টক আনিছে তেওঁলোক যদি তাত পঢ়ি আছে তেতিয়াহলে তেওঁলোকে এডমিশন লোৱাৰ 24 ঘণ্টাৰ ভিতৰত চৰকাৰক জনাব লাগিব সেকশন 9 ত এটো মেনশন কৰা হৈছে এমপ্লয়মেন্ট এণ্ড এক্সপ্ৰেছন ৰেষ্ট্ৰিকশন ফৰেন নেশনালে বাহিৰা বিদেশী নাগৰিক এজনে যদি ভাৰতত কিবা ব্যৱসায় কৰিব বিচাৰিছে তেতিয়া তেওঁলোকে চৰকাৰৰ পৰা এক্সপ্ৰেছ পাৰমিশন ল'ব লাগিব নহলে তেওঁলোকে নোৱাৰে আৰু লগতে ফিল্ম বা ডিজিটেল কন্টেন্ট যদি তেওঁলোকে ভাৰতত শুটিং কৰিম বুলি ভাবিছে তাৰ বাবেও কিন্তু তেওঁলোকে মিনিষ্ট্ৰি অফ হোম এফেয়াৰ্ছৰ পৰা বিশেষ পাৰমিশন ল'ব লাগিব এই এক্টখনত লিখা আছে এটা এক্সামপশন ক্যাটেগৰী কিছুমান আছে এক্সামপশন ক্যাটেগৰী মানে এই যিমানখিনি আপোনালোকক মই নিয়ম কলু এক্টখনৰ অন্তৰ্গত কাক এক্সাম্পট কৰা হৈছে নেপাল আৰু ভুটানৰ সিটিজেন সকলক ইয়াৰ পৰা এক্সাম্পট কৰা হৈছে পাৰসিকিউটেড মাইনৰিটিজ যিখিনি আছে আপোনালোকক সিটিজেন এমেন্ডমেন্ট এক্টৰ অন্তৰ্গত জাক দিয়া হৈছিল যে হিন্দু শিখ বুদ্ধিষ্ট জৈন পাৰ্চী আৰু খ্ৰীষ্টিয়ান যি আফগানিস্তান বাংলাদেশ আৰু পাকিস্তানৰ পৰা আহিছে 2024 চনৰ ডিসেম্বৰ 31 তাৰিখৰ আগলৈকে তেওঁলোকক এই এক্টৰ অন্তৰ্গত হে সকলোখিনি কাম নকৰিলেও হ'ব এক্সাম্পশন দিয়া হৈছে আৰু যিখিনি হিষ্টৰিকেল ৰিফিউজি আছে যেনেকৈ টিবেটিয়ান ৰিফিউজি সকল আছে আৰু শ্ৰীলংকাৰ যিখিনি তামিল ৰিফিউজি আছে তেওঁলোককো এক্সাম্পশন দিয়া হৈছে ইয়াত পেনাল্টি কেনেকুৱা সেইখিনি আপোনালোকৰ বাবে ইম্পৰ্টেন্ট যে কেনেকুৱা পেনাল্টি দিব পাৰে ইলিগেল এন্ট্ৰি যদি কৰিছে কোনোবা অনুপ্ৰৱেশ কৰিছে তেওঁলোকৰ হাতত সঠিক ভিসা নাই সঠিক ডকুমেন্ট নাই পাছপোৰ্ট নাই কিন্তু তেওঁলোক এন্ট্ৰি কৰিছে তেতিয়াহলে তেওঁলোকক 5 বছৰৰ বাবে কাৰাদণ্ড আৰু লগতে 5 লাখ টকাৰ জৰিমনা দিব পাৰে বা দুয়োটা বিহিব পাৰে
কোনোবাই যদি ভিসা ভাইলেট কৰিছে মানে ভিসাখন আছে কিন্তু তেওঁলোকে ভিসা ভাইলেশন কৰিছে ভিসাখন বোলে ভ্যালিড হৈছিল অকল 6 মাহৰ বাবে তেওঁলোক 6 মাহতকৈ অধিক কাল ভাৰতত আছে তেতিয়াহলে তেওঁলোকক 3 বছৰৰ কাৰাদণ্ড আৰু 3 লাখ টকাৰ ফাইন দিয়া হ'ব পাৰে নতুবা দুয়োটা দিয়া হ'ব পাৰে ডকুমেন্ট যদি ফৰ্জাৰী কৰিছে বোলে তেওঁলোকে মিছা ডকুমেন্ট ভুল তথ্য দি ডকুমেন্ট বনাইছে বা ভুল মিছাকৈ তেওঁলোকে ডকুমেন্ট বনাই আনিছে যিবোৰ ফেক অল্টাৰ্ড বা ফ্ৰডুলেন্টলি অবটেইনড পাছপোৰ্ট বা ভিসা হয় তেতিয়াহলে তেওঁলোকক 2 পৰা 7 বছৰলৈকে কাৰাদণ্ড নতুবা তেওঁলোকক 1 লাখৰ পৰা 10 লাখ টকালৈকে তেওঁলোকক জৰিমনা দিব পাৰে যোনটোৱে যিমান গ্ৰেভিটি যিমানে বেছি হ'ব যে যিমান গম্ভীৰ তেওঁলোকৰ ক্ৰাইম হ'ব সিমানে তেওঁলোকক বেছি জৰিমনা নতুবা সিমানে দীঘলীয়া তেওঁলোকৰ কাৰাদণ্ড হ'ব পাৰে ডিটেনশন আৰু ডিপোৰ্টেশন হ'ব পাৰে তেওঁলোকৰ ব্ৰডেন্স দ্য পাৱাৰ্স অফ নেশ্যনেল ফৰেনাৰ্ছ ট্ৰিবিউনেল সো এই এক্টখনৰ অন্তৰ্গত নেশ্যনেল ফৰেনাৰ্ছ ট্ৰিবিউনেলক অধিক শক্তি দিয়া হৈছে এতিয়া আৰু এখন এক্ট আছে যিখন হেখন হৈ গৈছে ইমিগ্ৰেন্টছ এক্সপালশন ফ্ৰম আসাম এক্ট অফ 1950 এখন এতিয়াও আছে এখন ৰিপিল হোৱা নাই যিখন এক্টৰ 2025 এক্টৰ কথা কোৱা হৈছে তাত 4টা এক্টক ৰিপিল কৰিছে এই এক্টক ৰিপিল কৰা হোৱা নাই এই এক্টখন অনা হৈছিলে যে তেতিয়াৰ ইষ্ট পাকিস্তান এতিয়াৰ বাংলাদেশৰ পৰা যিমানবোৰ অনুপ্ৰৱেশকাৰী আহিছিলে তেওঁলোকক অসমৰ পৰা উলিয়াই নিবলে এই পাৰ্টিকুলাৰ এক্টখন অনা হৈছিলে বিশেষভাৱে অসমত অনা হৈছিলে কিন্তু যেতিয়া এক্টখন আনিছিলে তেতিয়া সমগ্ৰ ভাৰতৰ বাবে অনা হৈছিলে কিন্তু যেহেতু অসমত তেতিয়া এই যেটো অনুপ্ৰৱেশকাৰী যেটো সমস্যা আছিল সেই সমস্যাটো এটা জ্বলন্ত সমস্যালে ৰূপান্তৰ হৈছিলে সেই কাৰণে অসমত বিশেষভাৱে লাগু কৰা হৈছিলে তাত কেইটামান স্পেসিফিক প্ৰভিজন আনি দিয়া হৈছিলে ইয়াত সেকশন 2 যেটো আছে এই এক্টখনৰ অন্তৰ্গত সেকশন 2 অন্তৰ্গত যিমানবোৰ অথৰিটি আছে যেনেকৈ অসমৰ কাৰণে এই পাৰ্টিকুলাৰ এক্টখন আনি দিয়া হৈছিলে এটা হেৰি কৰি পেলাই তাত এই এক্টখনে অসমৰ অথৰিটি সকলক শক্তি দিয়ে যে তেওঁলোকে যিকোনো লোকক এটা স্পেসিফিক টাইমৰ ভিতৰত তেওঁলোকে ভাৰতৰ পৰা উলিয়াব পাৰিব টু অৰ্ডাৰ সাচ পাৰ্সন মানে তেওঁলোকক প্ৰথমতে ডিটেকশন হ'ব লাগিব তাৰ পিছত তেওঁলোকৰ আইডেন্টিটি প্ৰুফ হ'ব লাগিব তাৰ পিছতহে পাৰিব এনে আৰ্বিট্ৰাৰিলি নহয় যে যিকোনো মানুহকে অসমৰ পৰা উলিয়াই দিব পাৰিব তেনেকুৱা নহয় তেওঁৰ আইডাৰ তেওঁৰ এগেইনষ্টত কৰবাত নহয় কৰবাত কোনোবাই ক'ব লাগিব যে এওঁ হয়তো ফৰেনাৰ কেনেকে কৰে হেতু মই কম ফৰেনাৰ ট্ৰিবিউনেলৰ যোগেদি কৰিব হেতু সো হেতু কৰাৰ পিছত সেকশন 2 ৰ অন্তৰ্গত তেওঁক অসমৰ পৰা এটা স্পেসিফিক টাইমৰ ভিতৰত উলিয়াই পঠিয়াব পাৰিব ফৰেনাৰ্ছ ট্ৰিবিউনেললৈ যাম তাৰ আগতে ফৰেনাৰ ৰেজিষ্ট্ৰেচনৰ কথাটো কৈ দিও যে ফৰেনাৰ ৰেজিষ্ট্ৰেচন কৰাব লাগিব ফৰেন নেশ্যনেল লগতে পাৰ্সনছ অফ ইণ্ডিয়ান অৰিজিন যি সকল আছে তেওঁলোকৰ যদি ভিসা 180 দিনতকৈ অধিক দিনৰ ভিসা হয় তেতিয়াহলে তেওঁলোকে FRRO ৰ অন্তৰ্গত তেওঁলোকে ৰেজিষ্ট্ৰেচন কৰাবই লাগিব যদিহে নকৰাই তেতিয়াহলে ভাইলেশন বুলি কোৱা হয় আৰু তেওঁলোকক কাৰাদণ্ড বা জৰিমনা বিহা হ'ব পাৰে সিটিজেনশিপ এক্ট অফ 1955 ৰ অন্তৰ্গত একুইজিশন ৰিনাউন্সিয়েচন এণ্ড ৰেজিষ্ট্ৰেচন অফ সিটিজেনশিপ লগতে ওভাৰসিজ সিটিজেনশিপ অফ ইণ্ডিয়া যদি কোনোবাই ল'ব বিচাৰে তেতিয়াহলে সিটিজেনশিপ এক্ট অফ 1955 ৰ অন্তৰ্গত তাত প্ৰভিজন দিয়া হৈছে এতিয়া আমি ফৰেনাৰ্ছ ট্ৰিবিউনেলৰ অন্তৰ্গত ফৰেনাৰ্ছ ট্ৰিবিউনেল স্থাপন কৰা হৈছিল এটা অৰ্ডাৰৰ অন্তৰ্গত সেই অৰ্ডাৰটো অনা হৈছিল এটা এক্টৰ অন্তৰ্গত ফৰেনাৰ্ছ ট্ৰিবিউনেল হৈ গৈছে কোৱাসি জুডিশিয়াল বডিজ সম্পূৰ্ণৰূপে জুডিশিয়াল নহয় কোৱাসি জুডিশিয়াল বডিজ অৰ্ডাৰ এটা আছিল ফৰেনাৰ্ছ ট্ৰিবিউনেল অৰ্ডাৰ অফ 1964 এটা এই অৰ্ডাৰটো অনা হৈছিল এখন এক্টৰ অন্তৰ্গত ফৰেনাৰ্ছ এক্ট অফ 1946 এই ফৰেনাৰ্ছ এক্ট অফ 1946 ৰ সেকশন 3 ৰ অন্তৰ্গত ফৰেনাৰ্ছ ট্ৰিবিউনেল অৰ্ডাৰ অফ 1964 অন্তৰ্গত ফৰেনাৰ্ছ ট্ৰিবিউনেল স্থাপন কৰা হৈছিল এতিয়া আপোনালোকে প্ৰশ্ন হ'ব পাৰে যে মেম এই পাৰ্টিকুলাৰ এক্টখনটো ৰিপিল কৰি দিয়া হ'ল তেনেহলে এই পাৰ্টিকুলাৰ এক্টক ৰিপিল কৰা হ'ল কিন্তু তাৰ অন্তৰ্গত এতিয়া সেই পাৰ্টিকুলাৰ এক্টক ৰিপ্লেস কোনে কৰিলে ইমিগ্ৰেচন এণ্ড ফৰেনাৰ্ছ এক্ট অফ 2025 এতিয়া আমি ফৰেনাৰ্ছ ট্ৰিবিউনেল সমূহ এই পাৰ্টিকুলাৰ এক্টৰ অন্তৰ্গত স্থাপন কৰিম অৰ্ডাৰটো আছিল 1964 ৰ এতিয়া কেনেকুৱা কেছ ফৰেনাৰ্ছ ট্ৰিবিউনেল সমূহত আনিব পাৰিব দুটা ধৰণৰ কেছ আনিব পাৰিব এটাটো হৈ গৈছে যে কোনোবা এজন লোকৰ সাপোজ এক্স বুলি মই মানুহ এজন কৈছো সেই এক্স নামৰ মানুহজনৰ এগেইনষ্টত বৰ্ডাৰ পুলিচে বুলে কমপ্লেইন কৰিছে অসম পুলিচৰ বৰ্ডাৰ পুলিচ এটা পুলিচ উইং এটা আছে সেই বৰ্ডাৰ পুলিচে বুলে আহি পেলাই কমপ্লেইন কৰিছে সেই কমপ্লেইনটো ফৰেনাৰ্ছ ট্ৰিবিউনেলত তেওঁলোকে দাখিল কৰিব পাৰিব নহবা যেটো আছিল আপোনালোকৰ ডি ভোটাৰ বুলি কোৱা হয় ডাউটফুল ভোটাৰ বুলি যাক কোৱা হৈছিল ইলেক্ট্ৰল ৰোলত তেওঁলোকৰ নাম আছে তেওঁলোকৰ নাম সেই যত ভোট গণনাৰ যিমান আপোনালোকৰ ৰোল থাকে তাত কিন্তু তেওঁৰ নাম আছে কিন্তু তেওঁ ডাউটফুল তেওঁৰ নামটো তাত কেনেকৈ সোমালে হেতু কিন্তু প্ৰুফ কৰিব পৰা হোৱা নাই তেওঁ ভাৰতীয় নাগৰিক নহয় তেওঁৰ হাতত ডকুমেন্টছ নাই তথাপিও কিন্তু তেওঁৰ নাম
ইলেক্ট্ৰেল ৰোলত আছে সেইবোৰৰ নামৰ এগেইনষ্টত ডি লগাই দিয়া হয় যিবোৰক পাছত ডি ভোটাৰৰ কনসেপ্ট আপোনালোকে হয়তো শুনিছিলে কেতিয়াবা বেলেগ এদিনত মই ডি ভোটাৰৰ কনসেপ্ট আপোনালোকক বুজাই দিম সো সেই তেওঁলোকক ডাউটফুল বুলি যেতিয়া কোৱা হয় সো ডাউটফুল কোনোবা এজন লোকক যদি কোৱা হয় তেতিয়া সেই লোকজনৰ কেছটো কিন্তু ফৰেনাৰ ট্ৰিবিউনেলে ল'ব পাৰিব আৰু ইয়াৰ পিছত তেওঁলোকৰ আইডেন্টিটি ভেৰিফিকেশ্যন কৰিব যদি তেওঁলোক ভাৰতীয় হয় তেতিয়াতো কোনো কথা নাই যদি তেওঁলোক ভাৰতীয় নহয় তেতিয়াহ'লে তেওঁলোকক ডিপোৰ্ট কৰি দিয়া হ'ব So the Assam Police Border Organization, a wing of the state police tasked with detecting foreigners, readies the cases for the tribunals to decide who is a foreigner and who is not. Jitu mo koisilu je hoyto reference ot ahi pele teonlokor against ot case hobo pare. Hetu kune koribo Assam Police Border Organization e koribo. 1974 ot gothon hoisile ei particular Assam Police Border Organization. Mane separate organization hisapele gothon hoisile 1974 ot 1974 ot. Ede foreigners tribunal ot সদস্য হিচাপে কোন কোন থাকিব মই অলৰেডি কৈছো যে ফৰেনাৰ্স ট্ৰিবিউনেল এক্টৰ অন্তৰ্গত এই পাৰ্টিকুলাৰ ইয়াত মেম্বাৰ কোন কোন থাকিব তাৰ বাবে দি থোৱা হৈছে মেম্বাৰ হ'ব পাৰে ৰিটায়াৰ্ড জুডিশিয়েল অফিচাৰ অফ দি আসাম জুডিশিয়েল সাৰ্ভিস নতুবা এজন ৰিটায়াৰ্ড সিভিল সাৰ্ভেন্ট নট বিলো দি ৰেংক অফ সেক্ৰেটাৰী এণ্ড এডিশনেল সেক্ৰেটাৰী তেওঁৰ জুডিশিয়েল এক্সপিৰিয়েন্স কিন্তু থাকিব লাগিব আৰু নতুবা তেওঁ এজন প্ৰেক্টিচিং এডভোকেট হ'ব লাগিব নট বিলো দি এজ অফ 35 ইয়াৰ্স আৰু 7 বছৰৰ তেওঁ প্ৰেক্টিচ কৰিব লাগিব এই কেইটা হৈ গৈছে ক্ৰাইটেৰিয়া ফৰেনাৰ্স ট্ৰিবিউনেলৰ সদস্য বুলি কাৰোবাক যদি নিযুক্তি দিব লাগে A member is always also required to have a fair knowledge of the official languages of Assam. অকল তেওঁৰ এইকেইটা ক্ৰাইটেৰিয়া থাকিলেই নহ'ব তেওঁ অসমৰ ভাষা গোটেই কেইটাৰ বিষয়ে তেওঁৰ অকল অফ্ৰৌ জ্ঞান থাকিব লাগিব যিকেইটা আমাৰ অফিচিয়েল লেংগুৱেজ আছামিজ বেংগলী অসমীয়া বেংগলী বড়ো আৰু ইংৰাজী এইখিনিটো হৈ গৈছে ভাৰতৰ কথা এতিয়া ইন্টাৰনেশ্যনেলি কি কনভেনচন আছে বা ইন্টাৰনেশ্যনেলি আমাৰ হাতত কি কিবা এখনটো আমাৰ হাতত আইন লাগিব সো আইন বুলি ক'লে ইউনাইটেড নেশ্যনছৰ 1951 ইউনাইটেড নেশ্যনছ কনভেনচন আছে আৰু 1967 ত এই কনভেনচনৰ অন্তৰ্গত প্ৰটোকল কিছুমান অনা হৈছিল যিটোক ইউনাইটেড নেশ্যনছ কনভেনচন অন ৰিফিউজিজ বা প্ৰটোকল অফ 1967 বুলি কোৱা হয় এই পাৰ্টিকুলাৰ কনভেনচনখনৰ অন্তৰ্গত ইন্টাৰনেশ্যনেলি আন্তঃৰাষ্ট্ৰীয়ভাৱে ৰিফিউজি সকলক এটা definition দিয়া হৈছে refugee মানে কি defines a refugee as someone who is outside their country of origin and unable or unwilling to return due to a well-founded fear of being persecuted based on 5 specific grounds: race, religion, nationality, membership of a particular social group or a political opinion. Refugee definition to আপোনালোকৰ article 18 দিয়া হৈছে ঠিক আছে article 18 দিয়া হৈছে কি কৈছে হেতু আপোনালোকে বুজক এই ডেফিনিশনটো ইম্পৰ্টেন্ট সক ৰেফিউজিৰ কথা কৈছে যে কোনোবা এখন দেশৰ বাহিৰত সাপোজ এতিয়া ধৰক যে বাংলাদেশৰ পৰা এজন লোক আহিছে ভাৰতলৈ ভাৰতত তেওঁক ৰেফিউজি বুলি কোৱা হ'ব এতিয়া সেই ৰেফিউজিজন ইয়ালে যেতিয়া আহিছে তেওঁক ৰেফিউজি বুলি কেতিয়া কোৱা হ'ব যেতিয়া তেওঁ নিজৰ দেশখনলৈ গুচি যাব নোৱাৰা অৱস্থাত আছে বা তেওঁ দেশখনলৈ গুচি যাবলৈ মন নাই কিয় মন নাই কাৰণ কিয় তেওঁৰ এগেইনষ্টত পাৰসিকিউশন হৈছে তেওঁক আমনি কৰা হৈছে দিগদাৰি দিয়া হৈছে আৰু পাৰসিকিউশন হ'বলে হলে 5টা গ্ৰাউণ্ডত হ'ব লাগিব এটাটো হৈ গৈছে যে তেওঁৰ যি ৰেস তেওঁৰ যি ৰিলিজন ধৰ্ম তেওঁৰ আৰু লগতে ন্যাশনালিটি বলে তেওঁৰ যিটো ৰাষ্ট্ৰীয়তা হেতুৰ ওপৰত বলে তেওঁ পাৰসিকিউশন কৰা হৈছে নতুবা তেওঁ এটা বিশেষ সোশ্যাল গ্ৰুপৰ তেওঁ মেম্বাৰ যেনে ৰোহিংগিয়া সকলক এগেইনষ্টত হৈছে আৰু লগতে তেওঁৰ পলিটিক্যাল অপিনিয়ন যদি বেলেগ তেতিয়াও যদি তেওঁৰ এগেইনষ্টত পাৰসিকিউশন হৈছে তেতিয়াহলে তেওঁক ৰেফিউজি বুলি ঘোষণা কৰিব পাৰিব আৰ্টিকেলটো মনত ৰাখিব হেতু আৰু 1967 ৰ যিটো প্ৰটোকল আহিছিল হেতুৱে এই পাৰ্টিকুলাৰ যিটো ডেফিনিশন আছিল সেই ডেফিনিশনটোক অকনমান বিস্তাৰিত কৰিছিল আৰম্ভণিতে যেতিয়া 1951 ত এই পাৰ্টিকুলাৰ ৰেফিউজিৰ ডেফিনিশন আহিছিল হেতু ইউৰোপিয়ান ৰেফিউজি সকলৰ কাৰণেহে কোৱা হৈছিল কিন্তু 1967 ৰ প্ৰটোকলে হেতুক অকল ইউৰোপিয়ান ৰেফিউজি বুলি নহয় পৃথিৱীত যিমান লোক আছে সকলৰ বাবে এটো বিস্তাৰিত কৰি দিছিল এতিয়া ইয়াত যদি আপোনালোকে মন কৰে তেতিয়াহলে নন ৰিফাউলমেন্টৰ এটা কনসেপ্ট আছে হেতু এটাকে ডাঙৰ কথা আপোনালোকে যদি এতিয়া দেখা পাইছে আফ্ৰিকাত যিমানবোৰ বিভিন্ন হেৰিত দেশসমূহত গৃহযুদ্ধ হৈছে সেই দেশসমূহৰ পৰা লোক নাও আদি উঠি পেলাই ইউৰোপলৈ গুচি গৈছে ফ্ৰান্সলৈ গুচি গৈছে স্পেইনলৈ গুচি গৈছে এবাৰ যদি তেওঁলোক স্পেইনত সোমাই গৈছে তেতিয়াহলে ইউৰোপলৈ তেওঁলোক যাব পৰা হৈ গৈছে এতিয়া ইয়াত এটা প্ৰশ্ন আহিব পাৰে যে এই দেশসমূহে এই ৰেফিউজি সকলক ঘূৰাই কিয় নপঠিয়ায়
কাৰণ কিয় সেই দেশসমূহে ইউনাইটেড নেশ্যনছ কনভেনশ্যন অফ 1951 ৰিলেটিং টু ষ্টেটাছ অফ ৰেফিউজিৰ অন্তৰ্গত তেওঁলোকে স্বাক্ষৰ কৰি থৈছে আৰু এই কনভেনশ্যনখনত নন ৰিফলমেণ্ট বুলি এটা কথা আছে আৰ্টিকল 33 কৈছে নন ৰিফলমেণ্ট মানে হৈছে যে কোনোবা এজন লোক যেতিয়া ৰিফিউজি হৈ বেলেগ এখন দেশলৈ আহে বিদেশী দেশ এখনলৈ আহে তেতিয়া তেওঁ ঘূৰাই পঠিয়াব নোৱাৰে the most critical provision in international refugee law strictly prohibits states from expelling or returning hetu refouler bili koa hoy a refugee to the frontiers of the territories where their life or freedom would be threatened. This principle is recognized as customary international law, meaning it applies to all countries, even those that have not signed the convention. বুজি পালে এতিয়া খেলটো কিয় তেনেকুৱা এই পাৰ্টিকুলাৰ কনভেনশ্যনখনত ভাৰতে স্বাক্ষৰ নাই কৰা তথাপিও কিন্তু ভাৰতে এই নন ৰিফলমেণ্ট লটো মানি চলিব লাগিব কাৰণ কিয় এইটো হৈ গৈছে ইণ্টাৰনেশ্যনেল কনভেনশ্যন আন্তঃৰাষ্ট্ৰীয় ল আৰু এই লটো মানি নচলিলে ভাৰতৰ এগেইনষ্টত যিকোনো আপোনালোকে জানে যে ইণ্টাৰনেশ্যনেল যিটো গ্লোবেল পলিটিক্স সেইটোত অলপ হ'লেও নিগেটিভ ফিডবেক এটা আহিব চ' সেইকাৰণে নন ৰিফলমেণ্টৰ যিটো কনচেপ্ট এই কনভেনশ্যনখনে দিছে এজন লোক যেতিয়া আহে তেওঁ প্ৰচিকিউশ্যন হৈছে তেওঁ ঘূৰাই পঠিয়াব নোৱাৰে সেইকাৰণে বাংলাদেশে ৰোহিংগীয়াসকলক ঘূৰাই পঠিয়াব নোৱাৰে বুজি পাইছে কিন্তু ভাৰতে এই পাৰ্টিকুলাৰ কনভেনশ্যনখনত কিন্তু স্বাক্ষৰ কৰা নাই নন পেনালাইজেশ্যন ফৰ ইলিগেল এণ্ট্ৰিৰ কথাও কোৱা হৈছে আৰ্টিকল 31ৰ অন্তৰ্গত আৰু নন ডিছক্ৰিমিনেশ্যনৰ কথা কোৱা হৈছে আৰ্টিকল 3ৰ অন্তৰ্গত তেওঁলোকৰ এগেইনষ্টত ডিছক্ৰিমিনেট কৰিব নোৱাৰিব যিসকল ৰিফিউজি আছে সো ইমানেই আছিলে আপোনালোকৰ সকলোৰে বাবে লগতে আপোনালোকক জনাও যে আপোনালোকে যদি এই বছৰৰ এপিএসসিৰ বাবে প্ৰিপেয়াৰ কৰি আছে আৰু নতুবা আপোনালোকে অহা বছৰ এপিএসসিক টাৰ্গেট কৰিছে তেতিয়াহলে আপোনালোকে আমাৰ ফাউণ্ডেশ্যন বেচটো জয়েন কৰিব পাৰে ক্ৰ্যাশ কোৰ্সও আমাৰ আছে কিন্তু ফাউণ্ডেশ্যন বেচত আপোনালোকৰ তিনিটা যি ষ্টেজ আছে তাৰ বাবে আপোনালোকে সুবিধা হ'ব এপিএসসিৰ প্ৰিলিমছ মেইনছ আৰু লগতে ইণ্টাৰভিউ গাইডেন্স আপোনালোকে এই পাৰ্টিকুলাৰ বেচত লাভ কৰিব এই পাৰ্টিকুলাৰ বেচত কিন্তু ক্লাছসমূহ এতিয়া আকৌ আমাৰ ফাউণ্ডেশ্যন বেচত ক্লাছ 20 মেৰ পৰা নতুন বেচ আমাৰ আৰম্ভ হৈ গৈছে ক্ৰ্যাশ কোৰ্স যদি আপোনালোকে জয়েন কৰিব বিচাৰিছে তেতিয়াহলে 1 জুনৰ পৰা আমাৰ নতুন ক্ৰ্যাশ কোৰ্স আৰম্ভ হৈ আছে একদম ক্ৰ্যাশ কোৰ্সত আপোনালোকক ফাষ্ট ৰিভিজন কৰোৱা হ'ব তাত আপোনালোকক কাৰেণ্ট এফেয়াৰ্ছৰ সমগ্ৰখিনি যিমানখিনি আছে যোৱা জানুৱাৰীৰ পৰা এতিয়ালৈকে সমগ্ৰখিনি একদম কনসাইজ বেচিছত পঢ়ুৱাই দিয়া হ'ব PYQ আপোনালোকৰ ৰিভিজন দিয়া হ'ব অকল PYQ APSC প্ৰিলিমছৰে নহয় ডিপাৰ্টমেন্টাল যিমানবোৰ পৰীক্ষা হৈছে যোৱা দুটা বছৰ সকলোখিনি আপোনালোকক ৰিভাইজ কৰোৱা হ'ব সো যদিহে আপোনালোকে ক্ৰ্যাশ কোৰ্স জয়েন কৰিব বিচাৰিছে তেতিয়াহলে আপোনালোকে ক্ৰ্যাশ কোৰ্সও জয়েন কৰিব পাৰে মই এবাৰ আপোনালোকক দেখুৱাই দিওঁ ক্ৰ্যাশ কোৰ্সৰ আমাৰ যিটো মডিউল আছে সেইটোত আপোনালোকে দেখা পালে বেছি ধুনীয়াকৈ গম পাব সো আপোনালোকে নিজৰ ডিভাইসটোত গৈ পেলাই ইয়াত যদি আপোনালোকে adda247 বুলি মাৰি দিয়ে তেতিয়া আপোনালোকে এই পাৰ্টিকুলাৰ লিংকটো আহি যাব লিংকটো আহিলে ইয়াত আপোনালোকে ক্লিক কৰিলে অল কোৰ্সেছত গৈ আপোনালোকে ইয়াত দেখা পাব ষ্টেট এক্সাম হয়নে ষ্টেট এক্সামত ক্লিক কৰিলে ষ্টেট এক্সামত ক্লিক কৰিলে এইফালৰ যিখন পেনেল আছে এই পেনেলখনত অকণমান তললে গুচি যাব তাত তলত আপোনালোকে দেখা পাব নৰ্থ ইষ্ট ষ্টেট ইয়াত দেখা পালে আপোনালোকে এপিএসসিত ক্লিক কৰিলে কৰাৰ লগে লগে আপোনালোকে এইটো পাই গ'ল সো এইটো ক্ৰ্যাশ কোৰ্স আৰু এইটো ফাউণ্ডেশ্যন এটা ক্ৰ্যাশ কোৰ্স আপোনালোকে একদম লিষ্ট প্ৰাইসত আপোনালোকে ক্ৰয় কৰিব পাৰিব মনত ৰাখিব ক্ৰ্যাশ কোৰ্সত ক্লাছসমূহ অহা জুনৰ 1 তাৰিখৰ পৰা আৰম্ভ হৈ যাব ইয়াত আপোনালোকে সকলোখিনি পাব গুটেই আপোনালোকে ইয়াত চেক কৰিব পাৰিব এবাৰ যে কোনে কোনে কি বেচসমূহ কি সাবজেক্টসমূহ ডিল কৰিব ইয়াত আপোনালোকে সমগ্ৰখিনি দেখা পাই যাব সো ইয়াৰ পৰা আপোনালোকে এবাৰ চাই ল'ব পাৰিব ইয়াত আপোনালোকে ষ্টাডি প্ল্যানখনো পাই যাব সো ইণ্ডিয়ান পলিটি ইণ্ডিয়ান জিঅগ্ৰাফি আসাম হিষ্ট্ৰী ইণ্ডিয়ান হিষ্ট্ৰী তাৰপিছত কাৰেণ্ট এফেয়াৰ্ছৰ পোৰ্শন ইকনমিক্সৰ পোৰ্শন CSET কম্প্ৰিহেনশ্যন ইংলিছ কম্প্ৰিহেনশ্যন সকলোখিনি কভাৰ কৰোৱা হ'ব যদিহে আপোনালোকে এতিয়াও জইন নাই কৰা সোনকালে আপোনালোকে ক্ৰ্যাশ কোৰ্সটোত জইন কৰক আৰু যদি আপোনালোকে মেইনছৰ বাবেও একেলগে টাৰ্গেট কৰিম বুলি ভাবিছে তেতিয়াহলে আপোনালোকে আমাৰ EPSC ফাউণ্ডেশ্যন বেচটোত জইন কৰিব পাৰে ফাউণ্ডেশ্যন বেচটো আপোনালোকে এট ভেৰি লেছ প্ৰাইচ আপোনালোকে এটা ক্ৰয় কৰিব পাৰিব সো সোনকালে আপোনালোকে এই পাৰ্টিকুলাৰ দুইটা বেচত যোনটোৱে আপোনালোকৰ সুবিধাজনক হয় সেইটোত আপোনালোকে জইন কৰক জইন কৰিবলৈ আপোনালোকে স্ক্ৰীনত এটা নম্বৰ দেখা পাইছে 0813004324 আপোনালোকে নম্বৰটোত এবাৰ কল কৰিব কল কৰিলে আমাৰ টিমৰ সৈতে আপোনালোকে যোগাযোগ কৰিব পাৰিব তেওঁলোকে আপোনালোকক দুইটা বেচৰ বিষয়ে সবিশেষ জনাই দিব পাৰিব আপোনালোকৰ যদি কিবা কোৱেৰি থাকে বেচৰ বিষয়ে তেতিয়াও আপোনালোকে এই নম্বৰটোত কল কৰি এবাৰ সুধি ল'ব পাৰিব যে নহয় মই এবাৰ জয়েন কৰাৰ আগতে কিছুমান মোৰ কোৱেৰি আছে মই সুধি ল'ব বিচাৰিছো সেইখিনিও আপোনালোকে এই নম্বৰটোত কল কৰিলে পাই যাব মোৰ এই PDF খন মই মোৰ টেলিগ্ৰাম চেনেলত আপলোড কৰি দিম তাৰ পৰা আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব থ্যাংক ইউ